আমার ছাত্র ছাত্রী সকল, আমি দশম শ্ৰেণীৰ বাবে গণিতৰ পাঠ্যটি লৈ আহিছোঁ তোমালোকৰ এন চি ই আৰ টিয়ে প্ৰস্তুত কৰা আৰু সেৱাই অনুবাদ কৰা পাঠ্যপুথিখনৰ আধাৰত ত্ৰিকোণমিতিৰ পৰিচয় এই ইণ্ট্ৰডাকশ্যন টু ত্ৰিকোণমিতি চেপ্টাৰ এইট এইটো জানাই তোমালোকে এক্সাৰচাইজ 8.1 অংক আমি কৰি আছিলোঁ। 8 নম্বৰ অংকটো চোৱা আজি, যে যদি থাই স্কোৱাৰ ইকুৱেল টু 4 হয় তেন্তে 1 - 10² a ÷ 1 + 10² a ইকুৱেল টু কস স্কুয়ার এ মাইনাস সাইন স্কুয়ার এ হবনে নয় পরীক্ষা করে চাব দিছে, অর্থাৎ সোঁপক্ষ আর বাঁপক্ষ সমান হবনে নয় তুমি পরীক্ষা করে চাব লাগে। যে দিয়া আছে সেইটা লিখি লওয়া, লিখি লওয়ার পিছত থ্রিটো তলত লৈ আহা, ফোরর কত ইকুয়াল টু 4/3 হল। তারপর তুমি আকো সেই সমকোণী ত্রিভুজ আঁকা, এইটো 90 ডিগ্রি, গতি সন্মুখের এইডালও ত্রিভুজ, এই কোণ লৈছো, ইয়ার সন্মুখের এইডাল লম্ব, এইডাল হল ভূমি। এইখানে কথা তোমালোক বারে বারে কয়ে আছো মই, যে কত ইকুয়াল টু তোমার 4/3, কত মানে কিমান হয় তোমালোকে জানাই, ভূমি বাই লম্ব হয়, AB/BC হব, AB/BC মানে 4/3 দিয়া আছে। কতর রেশিওটো তোমালোকর নিশ্চয় মন আছে, কত মানে তোমালোকে কি বুলি জানা, যে টেন মানে আছে লম্ব বাই ভূমি, কত মানে হয় ভূমি বাই লম্ব, সেইটোকে আমি ইয়াত লিখিছো। গতি ভূমি বাই লম্ব, ভূমি কোনডাল আছিল আমার, AB ডাল আছিল, লম্ব কোনডাল আছিল, BC ডাল আছিল, সেইকাৰণে ইকুৱেল টু 4/3 দিয়া আছে। গতি এইটো বাই এইটো ইকুৱেল টু আমি কে বুলি ধৰি লৈছো, এইখিনি এই দুটা লিখি লৈছো আমি ইয়াতে লৈ, এই এইটোৰ যিটো ৰিজাল্ট ওলাব সেইটোকে আমি কে বুলি ধৰি লৈছো। লৈ কি কৰিছো, আমাৰ ইয়াতো এনেও গম পায় যে এ ইকুৱেল টু 4K হয়, BC ইকুৱেল টু 3K হয়, কিন্তু হয় কেনেকৈ সেই কথাটো মই তোমালোকক ইয়াত দেখুৱাই দিছোঁ, যে BC টো ইয়াত লৈ যোৱা, 4টো ইয়াত লৈ অহা, তাকে কৰিছোঁ আমি। এতিয়া AB/4 ইকুৱেল টু KK মানে কি, K/1, কেত তলত 1 আছে, ইয়াতো কেত তলত 1 আছে, গতিকে এইকাৰণে AB×1 ইকুৱেল টু AB/4 × K ইকুৱেল টু 4K, BC×1 ইকুৱেল টু BC×3 × K ইকুৱেল টু 3K। এইবাৰ আকৌ পাইথাগোৰাছৰ উপপাদ্যত আহি যোৱা, আহি গ'লে তুমি কি পাই যাবা, ইয়াত তোমাৰ অতিভুজ AC² ইকুৱেল টু BC² + AB² মানবিলাক বহুৱাই দিয়ে, AC ৰ মান আমি নাজানো, এইডাল আমি নাজানো, 5K আমি উলিয়াব গৈ আছোঁ, গতিকে 3K² 4K² এইটো হৈ গ'ল 9, এইটো হৈ গ'ল 16, 16 × 9 = 25, গতিকে তুমি এইবাৰ বৰ্গমূল লোৱা, ৰুট অভাৰ AC ইকুৱেল টু ৰুট অভাৰ 25K² AC ইকুৱেল টু কিমান হৈ যাব, 5K, এতিয়া 10 লাগে তোমাক, গতিকে 10 উলিয়াই লোৱা লম্ব বাই ভূমি, গতিকে 4/3 হৈ গ'ল। আৰু ইয়াতে তোমাৰ এটা কথা তুমি এনেও গম পাব পাৰা, যে কতটো দিয়া আছে 4/3, গতিকে 10টো 3/4 হ'বই, সেইটো তুমি এনেও গম পাবা, সেইটো আৰম্ভণিতে অংকটোত এইটো দিয়া আছে, কত মানে যদি ইমান হয় টেন মানে সিমান বুলি গম পাবাই। কিন্তু তথাপিও আমি এটা চিষ্টেমত উলিয়াই আছোঁতো সেইমতে উলিয়ালোঁ। এতিয়া চাইন মানে জানা তুমি লম্ব বাই অতিভুজ, গতিকে এইটো বহুৱাই দিয়া 3/5 হ'ব, কস মানে জানা তুমি ভূমি বাই অতিভুজ, গতিকে এইটো তুমি জানা 4/5 হৈ যাব। এইকেইটা ক'ত পালোঁ, আমি এইকেইটা মানকেইটা পাইছোঁ নহয়, এতিয়া তুমি মানবিলাক বহুৱাই দিয়া, বাওঁপক্ষটো লোৱা 1 - 10² a, 1 + 10² a, 10 মানে কিমান পালোঁ, 3/4 বহুৱাই দিয়া, ওপৰত যি আছে তলতো একে, খালি মাইনাছ আৰু প্লাছৰ ডিফাৰেঞ্চ। গতিকে এইবাৰো তুমি সৰলত আহি যোৱা, এইবাৰ সৰলখিনি তোমাৰ আচলতে নিজৰ কেপাচিটিৰ কথা, গতিকে এইটো 1 - 9/16 হ'ব, 3 3 যায় 9, 4 4 যায় 16, তলতো একে, খালি মাইনাছ আছে প্লাছ হ'ব, গতিকে এইবাৰ তুমি ওপৰত লখাগু উলিওৱা, 16 - 9 হ'ব ÷ 16, লখাগু 16, আকৌ ইয়াতো 16 + 9 হ'ব, গতিকে কি হ'ব, 16 ৭ ৯ গ'লে ৭, আৰু তলত হ'ব 16 ৯ = 25, 16 আৰু 16 থাকি যাব। এতিয়া ভগ্নাংশৰ নিয়ম মতে কৰা, এই এই এইটো যেতিয়া আমি হৰণটো পূৰণ কৰি দিম, তলৰ ভগ্নাংশটো কি হয়, লুটি খাই যায়, ওলটি যায়, গতিকে ওলোটাই দিয়া তাক, ওলটি গ'লে তুমি কি দেখা পাবা, 7/16 = 16 বাই কি হ'ব, 25, গতিকে 16/25 এইটো কি হৈ যাব তোমাৰ, 16 আৰু 16 কি হৈ যাব, কেঞ্চেল যাব, গৈ তোমাৰ কিমান থাকিল, 7/25 থাকিল, গতিকে তুমি বাওঁপক্ষটো পাই গ'লা 7/25। যদি সোঁপক্ষটো 7/25 ওলায় তেতিয়াহ'লে অ'কে, তোমাৰ ৰিজাল্ট ঠিকে আছে, হয় বুলি লিখিবা। গতিকে সোঁপক্ষটো তোমাৰ কি বুলি দিয়া আছিল, cos² a - sin² a, কস মানে আছিল 4/5, আগৰ পেজত আমি পালোঁ নহয়, আৰু চাইন মানে হ'লে তোমাৰ 3/5, গতিকে এইটো হৈ গ'ল 16/25, এইটো হৈ গ'ল তোমাৰ 9/25, গতিকে কি পাই গ'লোঁ আমি, ওপৰতে তলত একে থাকিল, LCM 25, গতিকে ওপৰত যি আছে তাকে বহিব, মাইনাছ চাইন আছে, 16 পৰা 9 গ'লে 7, গতিকে বাওঁপক্ষ আৰু সোঁপক্ষ হ'ল, গতিকে এইটো হয়, যিটো চৰ্ত তোমাক হয় নে নহয় চাব দিছিল সেইটো হয় বুলি তুমি প্ৰমাণ কৰিলা, গতিকে এইটো হয়, শুদ্ধ হয়। এতিয়া তুমি 9 নম্বৰলৈ আহি যোৱা, ABC ৰ বি কোণটো সমকোণ, এই বি কোণটো সমকোণ, আৰু 10a = 1/√3 দিয়া আছে তোমাক, তেতিয়াহ'লে তলৰ মানবিলাক উলিয়াব দিছে এনেকুৱাকৈ, sin A cos C cos A sin C, cos A cos C - sin C, এইকেইটা উলিয়াব লাগে, গতিকে তুমি আগবঢ়া একে প্ৰচেছ, গতিকে ত্ৰিভুজ ABC ৰ
আগো হেনেকুৱাকৈ আহি যোৱা, বি কোণটো তোমাৰ 90 ডিগ্ৰী দিয়া আছে আৰু টেন ইকুৱেল টু ইমান, এ কোণ সাপেক্ষে তোমাৰ এইডাল অৱলম্ব, এইডাল ভূমি, এইডাল অতিভুজ, গতিকে সেই নিয়মত আহি যোৱা। এইকেইটা লিখি লৈ লোৱাৰ পিছত টেন মানে হ'ল তোমাৰ 1/√3, গতিকে টেন মানে কি, লম্ব বাই ভূমি অৰ্থাৎ বি চি বাই এ বি হ'ব, বি চি বাই এ বি, বি চি বাই এ বি ইকুৱেল টু √3, গতিকে নেক্সট পেজত সেইটো উলিয়াই লোৱাকে ধৰি বি চি বাই এ বি ইকুৱেল টু 1/√3 ইকুৱেল টু কে, ইয়াৰ এটা ভেলু আছে, সেই ভেলুটো হ'ল কে, এতিয়া তুমি একান্ত ক্ৰিয়া কৰা, ওৱানটো ইয়াত আহিব, বি এ বিটো তাত যাব, গতিকে বি চি বাই ওৱান ইকুৱেল টু কে, এ বি বাই √3 ইকুৱেল টু কে, গতিকে বি চি ইকুৱেল টু হ'ল তোমাৰ 1 কে, আৰু ইয়াত তোমাৰ এ বি ইকুৱেল টু হ'ল √3 কে, গতিকে এতিয়া পাইথাগোৰাছৰ সূত্ৰ এপ্লাই কৰি দিয়া, কৰি দিলে কি পাই যাবা তুমি, বি চি স্কুৱেৰ বি চি, বি চি মানে হ'ল এইটো কে, কে স্কুৱেৰ, এ বি এইটো √3 কে হ'ল স্কুৱেৰ, গতিকে এই নিয়মত তুমি গৈ থকা এতিয়া, গতিকে এইটো কিবা হৈ যাব, √3ৰ ওপৰত স্কুৱেৰ দিলে 3 হৈ যাব, √3 × √3 √9, √9ৰ বৰ্গমূল আকৌ 3, গতিকে 3 কে স্কুৱেৰ, ইয়াতে এটাকে স্কুৱেৰ, ইয়াতে 3টাকে স্কুৱেৰ, 4টাকে স্কুৱেৰ হ'ল, এ চি ইকুৱেল টু কিমান হ'ব, √ অভাৰ ল'ব লাগিল, ল'লে তুমি 4ৰ বৰ্গমূল 2 কে স্কুৱেৰৰ বৰ্গমূল কিমান কে পাই গ'লা, গতিকে চাইনে উলিয়াই লোৱা, চাইনে জানাই তুমি লম্ব বাই অতিভুজ, গতিকে এইটো হৈ গ'ল তোমাৰ 1/2, কচ মানে জানাই তুমি ভূমি বাই অতিভুজ, গতিকে এ বি বাই এ চি, গতিকে এ বিৰ ভেলু আছিল √3 কে, এ চিৰ ভেলু হ'ল 2 কে, গতিকে √3/2 হ'ব। এতিয়া চি কোণ সাপেক্ষে আকৌ যদি চোৱা তুমি, চি কোণটো যদি লোৱা তেতিয়া এইডাল লম্ব হ'ব, এইডাল অতিভুজ থাকিবই, অতিভুজ সলনি নহয়, কাৰণ 90 ডিগ্ৰীটোতো আমাৰ সলনি নহয়, কিন্তু এই দুডাল সলনি হ'ব, আগত আছিল এইডাল লম্ব এডাল ভূমি, এইবাৰ চি কোণৰ সন্মুখত এইডাল লম্ব হ'ব এইডাল ভূমি হ'ব, গতিকে চাইন চি উলিয়াই লোৱা তুমি এই নিয়মত, সেইটো হৈ যাব তোমাৰ √3/2, কচ চি উলিয়াই লোৱা ভূমি বাই অতিভুজ, সেইটো হৈ যাব তোমাৰ 1/2, গতিকে এইকেইটা উলিয়াই লোৱাৰ পিছত এতিয়া তুমি ভেলুকেইটা পুট কৰি দিয়া। 1 নম্বৰত কি চাব দিছিল তোমাক, চাইনে কচ চি প্লাছ কচে চাইনে চাইন চি চাব দিছিল, চাইনৰ ভেলু 1/2, কচিৰ ভেলু 1/2, কচে হ'ল √3/2, আকৌ চাইন চি হ'ল তোমাৰ √3/2, এইটো হৈ যাব 2 × 4, ওপৰত 1 × 1 তলত 2 × 4, ইয়াতে √3 × √3 √9 হ'ব, √9ৰ বৰ্গমূল কিমান, 3, 2 যায় 4, এতিয়া 4 আৰু 4ৰ এলচিয়াম কিমান হ'ব, 4, ওপৰত কি হ'ব 1+3 বহিব, বহিলে তোমাৰ কিমান হ'ব 4/4, লখাগু একে হ'লে দেই এইটো, আৰু সেইকাৰণে নিয়মমতে কৰিবা, 4 × 4 হৰণ কৰিলে একবাৰ, সেই একেৰে 1ক পূৰণ কৰিবা, 1 4 × 4 একবাৰ, সেই একেৰে 3ক পূৰণ কৰিবা 3, এই নিয়মত যাব, আচলতে মই বুজাই থকা নাই, ভিডিঅ'টো লম্বা হৈ যায় নহ'লে, গতিকে 4ৰে 4ক ডিভাইড কৰিলে 1 হয়, আকৌ এইটোতো তুমি ভেলুটো বহুৱাই দিয়া, এইটো আছিল তোমাৰ √3/2, এইটো আছিল 1/2, এইটো আছিল 1/2, এইটো হ'ল √3/2, বহুৱাই দিলে কি হ'ব, ইয়াত 2 যায় 4, ইয়াতে হৈ গ'ল তোমাৰ √3, ইয়াতো তেনেকৈ ওপৰত √3, তলত 2 যায় 4, ওপৰ এইটো মাইনাছ কৰি দিলে কি পাই যাম, 0 পাই যাম, গতিকে এই হ'ল ভেলু নিৰ্ণয়, বাকী আমি পিছত কৰিম 10 নম্বৰটো কালি কৰিম, গতিকে এনেকৈ তোমালোকে আগবাঢ়িবা, গোটেইখিনি কথা ধুনীয়াকৈ লিখি ল'বা, একো টান নহয়, ত্ৰিকোণমিতি হ'ল আচলতে আটাইতকৈ সহজ, তোমালোকে পাৰিবা, তোমালোকলৈ শুভেচ্ছা জ্ঞাপন কৰি ইমানটো এৰিছোঁ, ধন্যবাদ।